হেল্ল ষ্টুডেণ্টছ, তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে ডিগ্ৰীৰ বিএ ফাৰ্ষ্ট ছেমিষ্টাৰৰ নিউ এডুকেশ্যন পলিচিৰ অন্তৰ্গত এনভাইৰনমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়ন ইভিএছ ছাবজেক্টটোৰ পৰা এইবাৰ পৰীক্ষাত আহিবলগীয়া কেইবাটাও গুৰুত্বপূৰ্ণ আৰু কমন ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লৈ আহিছোঁ। আৰু ইতিমধ্যে তোমালোকে কৰা কমেণ্ট অনুসৰি মই এনভাইৰনমেণ্টেল ষ্টাডিজ ছাবজেক্টটোৰ প্ৰথমটি অধ্যায়ৰ পৰা আৰম্ভ কৰি পঞ্চমটি অধ্যায়লৈকে গোটেই কিতাপখনৰে কমন ইম্পৰ্টেণ্ট আৰু ছিলেক্টেড কুৱেশ্যন এনচাৰ ভিডিঅ' বনাই আপলোড কৰিছোঁ। আৰু তোমালোকৰ যিসকলে ভিডিঅ'বোৰ চোৱা নাই, তোমালোকে চিন্তা কৰিবলগীয়া অলপো বিষয় নাই। তোমালোকৰ সুবিধাৰ কাৰণে মই আকৌ এবাৰ ভিডিঅ'বোৰৰ লিংক মই ডিছক্ৰিপশ্যনত ধুনীয়াকৈ দি দিম। তোমালোকে তাতে গৈ লিংকবোৰ ক্লিক কৰি চাই চাই প্ৰশ্ন উত্তৰখিনি লিখি ল'ব পাৰিবা। আজি আমি আলোচনা কৰিম ইয়াৰে ষষ্ঠ অধ্যায়, পৰিৱেশীয় নীতি আৰু অনুশীলন। আৰু এই অধ্যায়টিত আমি কি পাম মই কৈ দিওঁ। চোৱা, কেনেকুৱা ধৰণৰ প্ৰশ্ন এইবাৰ তোমালোকে পৰীক্ষাত আহিব, এইবাৰ নহয় মানে মানে প্ৰতি বছৰে মানে এই অধ্যায়টিৰ পৰা প্ৰশ্নবোৰ আহিয়ে থাকে। তোমালোকে পুৰণি কুৱেশ্যন পেপাৰ চালে গম পাবা, মানে তোমালোকক আগতে এনভাইৰনমেণ্টেল ষ্টাডিজ ছাবজেক্টটো মানে পুৰণা ছিলেবাছত ছেকেণ্ড ছেমিষ্টাৰত লাগিছিলে, কিন্তু নতুন এডুকেশ্যন পলিচিত কি কৰিছে, তোমালোকক মানে প্ৰথম মানে ফাৰ্ষ্ট ছেমিষ্টাৰতে কি কৰিছে, এই মানে ছাবজেক্টটো তোমালোকক দি দিছে। গতিকে পুৰণা কুৱেশ্যন পেপাৰ চালে তোমালোকে গমে পাবা যে কেনেকুৱা প্ৰশ্ন তোমালোকৰ আহি থাকে। চোৱা, পৰিৱেশীয় নীতি আৰু অনুশীলনত তোমালোকৰ পৰিৱেশৰ লগত জড়িত প্ৰশ্ন উত্তৰখিনি পাবা, মানে কেইটামান দৰকাৰী কথা আছে কৈ দিওঁ, তোমালোকৰ পৰীক্ষাৰ কাৰণে খুবেই দৰকাৰী হ'ব। চোৱা, পৰিৱেশীয় নীতি মানে হৈছে তোমালোকৰ পৰিৱেশৰ লগত জড়িত যিবোৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আছে, যিবোৰ নীতি নিয়ম আছে, আৰু মানে পৰিৱেশৰ লগত বিভিন্ন কাৰক জড়িত হৈ আছে। পৰিৱেশৰ মানে এটা প্ৰধান কাৰক হৈছে পৰিস্থিতিতন্ত্ৰ। পৰিস্থিতিতন্ত্ৰৰ ওপৰত ভিডিঅ' মানে আপলোডো কৰিছোঁ। পৰিস্থিতিতন্ত্ৰ জৈৱ কাৰক বা জীৱীয় আৰু অজীৱীয় কাৰকৰ ওপৰত বা উপাদানৰ ওপৰত প্ৰশ্ন আহে 10 মাৰ্কছৰ, মই ডিছক্ৰিপশ্যনত লিংক দি দিম, সেইটো চাবা। তাৰোপৰি অজন স্তৰৰ ক্ষতি কিয় হৈছে, অজন স্তৰৰ ক্ষতি প্ৰভাৱ যিটো তোমালোকে এইবাৰ পৰীক্ষাত পাবা, চাবা ভালদৰে। তাৰপিছত আমাৰ প্ৰশ্ন উত্তৰ গোটেইখিনি দি দিম, কৈ দি আছোঁ আগতে। তাৰপিছত গোলকীয় উত্তাপ কিয় বৃদ্ধি হৈছে, গোলকীয় উত্তাপন বৃদ্ধি হোৱাৰ কাৰণসমূহ কি, দুবিধ সেউজগৃহ গেছৰ নাম তোমালোকৰ 2 মাৰ্কছৰ হিচাপে প্ৰশ্ন আহে, গতিকে এইবোৰ তোমালোকে চাবা, দৰকাৰী কথা আছিলে কৈ দিলোঁ। আৰু তাৰ লগতে আৰু 2 এজনে কমেণ্ট মোক কৰি আছিলে যে তোমালোকক এছামিজ কমিউনিকেশ্যন যোগাযোগমূলক অসমীয়া ছাবজেক্টৰ ওপৰতে ভিডিঅ' লাগে। মই গোটেই কিতাপৰ ওপৰত ভিডিঅ' বনাইছোঁ, গোটেই কিতাপ কমপ্লিট কৰাই দিছোঁ, ঠিক আছে। কেৱল কমন ইম্পৰ্টেণ্ট প্ৰশ্নৰ উত্তৰ লগতে কিতাপৰ প্ৰশ্নও দিছোঁ, পুৰণি কুৱেশ্যন পেপাৰো ছল্ভ কৰাই দিছোঁ। আৰু তাৰ লিংকো মই ডিছক্ৰিপশ্যনত দি দিম, তোমালোকে চাবা। আৰু সকলোকে শ্বেয়াৰ কৰি দিবা, তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ লৈ থাকিম, গতিকে সকলোকে শ্বেয়াৰ কৰি দিবা। এতিয়া প্ৰথমটি মই প্ৰশ্ন তোমালোকক দেখুৱাই দি আছোঁ, প্ৰশ্ন উত্তৰ গোটেইখিনি পঢ়ি দিম যাতে তোমালোকৰ মনত থাকক এনচাৰখিনি, ঠিক আছে। আৰু লং কুৱেশ্যনে মই ধুনীয়াকৈ বুজাই যাম, স্পেচিয়েলি তোমালোকক বুজাব লাগিব যাতে তোমালোকে মানে ধুনীয়াকৈ মানে মনত ৰাখিব পৰা কথাখিনি, ঠিক আছে, যাতে পৰীক্ষা তোমালোকে বনাই হ'লেও লিখিব পাৰা, যাতে নম্বৰ পোৱা, সেইটো মেইন ইম্পৰ্টেণ্ট হা, গতিকে ভালদৰে চাই যোৱা। প্ৰথম প্ৰশ্ন, নাইট্ৰজেন ডাই অক্সাইড উৎপাদনৰ উৎস দুটা লিখা। 2 মাৰ্কছৰ প্ৰশ্ন, নাইট্ৰজেন ডাই অক্সাইড উৎপাদন বা সৃষ্টিৰ উৎস দুটা কি, চোৱা, কাৰখানাৰ ধোঁৱা আৰু ধাতু নিষ্কাশনৰ কাৰখানা, ঠিক আছে, কাৰখানাৰ ধোঁৱা আৰু ধাতু নিষ্কাশনৰ কাৰখানা, মনত ৰাখিবা এই দুটা হৈছে প্ৰধান উপাদান, ঠিক আছে, মানে উৎপাদনৰ উৎস বা কাৰণ। পৰৱৰ্তী প্ৰশ্ন, অজন কি, অজন হৈছে এটা নীলবৰণীয়া বায়ুমণ্ডলীয় গেছ। তোমালোকে 2 মাৰ্কছৰ প্ৰশ্ন আহিলে কিন্তু এইখিনি লিখিলে নহ'ব, তোমালোকে লিখিবা অজন হৈছে অক্সিজেনৰ ত্ৰিপাৰমাণৱিক অণু, অৰ্থাৎ O3, O2 হৈছে অক্সিজেন আৰু O3 হৈছে অজন, সেইকাৰণে ত্ৰিপাৰমাণৱিক অণু কৈছোঁ। তাৰপিছত, অজন গেছৰ গোন্ধ কেনেকুৱা, অজন গেছৰ গোন্ধ হৈছে কেঁচা মাছৰ নিচিনা, তোমালোকৰ কিতাপত এইটো আছিলে। আৰু অজন অজন গেছৰ সম্পৰ্কে আৰু চমুটোকা আছিলে কিতাপত, আৰু তোমালোকে মূল প্ৰশ্ন এই দুটা চাবা, ঠিক আছে। আৰু অজন স্তৰৰ ক্ষতি কিয় হৈছে আৰু অজন স্তৰৰ ক্ষতিৰ প্ৰভাৱ, সেইটো লং কুৱেশ্যন হিচাপে চাবা, মই দেখুৱাই দি আছোঁ, মই এনচাৰখিনি গোটেই দি দিম, তোমালোকে কেৱল ভালদৰে চাবা। 2 মাৰ্কছৰ প্ৰশ্ন এইবাৰ অহাৰ সম্ভাৱনা বেছি আছে, আৰু তোমালোকক কৈ দিওঁ সেউজ গৃহ গেছৰ নামসমূহতো চাবা, কিন্তু সেউজ গৃহ গেছৰ প্ৰভাৱত কি হৈছে, মানে পৃথিৱীৰ উষ্ণতা মানে বৃদ্ধিৰ যে হৈছে, বৃদ্ধি হোৱাৰ ফলাফল কেনে, বা প্ৰশ্নটো অকণমান টেৰাবেগাকৈ দিব পৰীক্ষাত, যে সেউজ গৃহ গেছৰ প্ৰভাৱত পৃথিৱীত কেনেকুৱা ধৰণৰ সমস্যা সৃষ্টি হোৱা দেখা গৈছে, বা পৃথিৱীত কি কি প্ৰভাৱ পৰিছে, কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছে, বা তাৰ ফলাফল কি, বা সেউজ গৃহ গেছৰ মানে প্ৰভাৱত পৃথিৱীৰ কেনেকুৱা ধৰণৰ মানুহে সমস্যাৰ মুখামুখি হৈছে, সেই সম্পৰ্কে এটি যুক্তিসন্মত আলোচনা দাঙি ধৰা। প্ৰশ্ন অকণমান মানে টেৰাবেগাকৈ দিব, কনফিউজ নহ'বা, এনচাৰ একেই হ'ব।
মই 6 নম্বৰ প্ৰশ্নটো কৈ দিছোঁ, তোমালোকৰ খুবেই ইম্পৰ্টেণ্ট হ'ব। তাৰ আগতে তোমালোকে 2 মাৰ্কছৰ প্ৰশ্ন হিচাপে ওপৰৰ প্ৰশ্নটো চাবা, সেউজগৃহ গেছসমূহৰ নাম। কাৰ্বন ডাইঅক্সাইড তোমালোকে জানা, এইটো ক্লাছ 10তো পাইছিলা। কাৰ্বন ডাইঅক্সাইড, মিথেন, ক্লৰ'ফ্লৰ'কাৰ্বন, নাইট্ৰেছ অক্সাইড, তাৰপিছত জলীয় বাষ্প। আৰু ক্লৰ'ফ্লৰ'কাৰ্বনটো তোমালোকে গম পাইছাই যে CFC হয়। এইটো তোমালোকে চাবা, কেতিয়াবা শ্বৰ্ট ফৰ্ম মানে ফুল ফৰ্ম সুধিব, CFC দি কেনে সুধিব যে CFC ফুল ফৰ্ম কি, ক্লৰ'ফ্লৰ'কাৰ্বন মনত ৰাখিবা। এইবোৰ হৈছে সেউজগৃহ গেছ, এইবোৰৰ নাম দুবিধ, মানে দুবিধ সেউজগৃহ গেছৰ নাম তোমালোকক আহে পৰীক্ষাত। তাৰপিছত সেউজ গৃহ গেছৰ প্ৰভাৱত পৃথিৱীৰ উষ্ণতা মানে কিয় বৃদ্ধি হৈছে, মানে বৃদ্ধি হোৱাৰ ফলত কি হৈছে, যে সাগৰৰ জলপৃষ্ঠৰ উষ্ণতা মানে উষ্ণতা বৃদ্ধি হৈছে, তাৰপিছত স্বাস্থ্যৰ অৱনতি ঘটিছে, উদ্ভিদ আৰু কৃষিৰ ওপৰত প্ৰতিক্ৰিয়া হৈছে, জলবায়ুৰ ওপৰত তাপমাত্ৰা বৃদ্ধিৰ প্ৰভাৱত বিভিন্ন ধৰণৰ মানে মানুহৰ সমস্যাৰ সৃষ্টি হৈছে, তাৰপিছত পৰিস্থিতিতন্ত্ৰৰ লগতে হাইড্ৰ'শৃংখলৰ ভাৰসাম্যতা বিনষ্ট হৈছে, এইবোৰ সেউজগৃহ গেছৰ প্ৰভাৱৰ ফলত সৃষ্টি হোৱা মানে ফলাফল পৰিণাম। এতিয়া আহিছোঁ আমি পৰৱৰ্তী প্ৰশ্ন, যে গোলকীয় উত্তাপনৰ মানে বিষয়ে চমুকৈ লিখা। চ' গোলকীয় উত্তাপনৰ বিষয়ে তোমালোকক মানে যেতিয়া প্ৰশ্ন দিব চমুটোকা হিচাপে, তেতিয়া তোমালোকে গোলকীয় উত্তাপনৰ বিষয়ে লিখিলেই হ'ল, তোমালোকে ইয়াৰ ফলাফলো লিখিব পাৰা বা গোলকীয় উত্তাপনৰ কাৰণসমূহ লিখিব পাৰা। কিন্তু তোমালোকক কেতিয়াবা কেতিয়াবা ধৰিও দিব যে গোলকীয় উত্তাপনৰ বৃদ্ধিৰ কাৰণসমূহ লিখা, তেতিয়া কাৰণসমূহ লিখিলে তোমালোকে ধুনীয়াকৈ কেৱল কাৰণসমূহ দিবা, যে বনাঞ্চলৰ ধ্বংস হৈছে, গছ গছনিৰ বিনষ্ট হৈছে, পৃথিৱীৰ পৰিস্থিতিতন্ত্ৰ, তাৰপিছত পৃথিৱীৰ মানে পৰিস্থিতিতন্ত্ৰ পিৰামিড, হাইড্ৰ'শৃংখলৰ ভাৰসাম্যতা নষ্ট হৈছে, যাৰ ফলস্বৰূপে মানে গোলকীয় উত্তাপ বৃদ্ধি হোৱাৰ মানে প্ৰধান কাৰণসমূহ সৃষ্টি হৈছে, সেনেকৈ লিখিবা। আৰু চমুটোকা হিচাপে পাহিলে তোমালোকে এইধৰণে গোটেই পেৰাগ্ৰাফটো লিখি দিবা। মই কৈ দি আছোঁ মূল কথাখিনি, যে সেউজ গৃহ গেছৰ প্ৰভাৱৰ ফলত বা সেউজ গৃহ প্ৰভাৱৰ বাবে ভূপৃষ্ঠৰ গড় উষ্ণতা প্ৰায় 15 ডিগ্ৰী চেণ্টিগ্ৰেড মানে হৈ আছে, আৰু মানে কি হৈছে, এই উষ্ণতাত পৃথিৱীখন বিভিন্ন ধৰণৰ জীৱৰ বাবে অনুকূল। কিন্তু যদিহে মানে সেউজ গৃহ গেছসমূহে এই কাম নকৰে, তেন্তে পৃথিৱীত অধিক পৰিমাণৰ তাপ পুনৰ আঁতৰি যাব, ইয়াৰ ফলত পৃথিৱীত মানে কি হ'ব, ইয়াৰ ফলত মানে পৃথিৱীখন মানে শীতল হৈ পৰিব, আৰু মানে ইয়াৰ পৰিৱেশত জীৱ জীয়াই থাকিব নোৱাৰিব, ঠিক আছে। আৰু বায়ুমণ্ডলত থকা সেউজ গৃহ গেছসমূহে আমাৰ গ্ৰহটো কি কৰিছে, মানে উষ্ণ কৰি ৰাখিছে, আৰু যাৰ ফলস্বৰূপে মানুহ আৰু অন্য জীৱ জন্তুসমূহ ইয়াত বৰ্তি থাকিব পাৰিছে। কিন্তু মানুহৰ কাৰ্যকলাপৰ ফলত কি হৈছে, মানে বিভিন্ন প্ৰাকৃতিক কাৰণত মানে যোৱা মানে দশককেইটাতো মানে সেউজ গৃহ গেছৰ গাঢ়তা বৃদ্ধি পাইছে। বিজ্ঞানীসকলে নিৰ্ণয় কৰিছে যে যোৱা শতিকাৰ প্ৰথম ভাগৰ পৰা এতিয়ালৈকে পৃথিৱীৰ গড় উষ্ণতা 0.3 আৰু 0.2 চেণ্টিগ্ৰেড বৃদ্ধি পাইছে। 150 বছৰ পূৰ্বে আৰম্ভ হোৱা ঔদ্যোগিক বিপ্লৱৰ পৰা মানুহৰ বিভিন্ন কাৰ্যকলাপে বায়ুমণ্ডলত সেউজ গৃহ গেছৰ পৰিমাণ যথেষ্ট পৰিমাণে বৃদ্ধি কৰিছে, এইবোৰ হৈছে প্ৰধান কাৰণ। 1850 চনৰ পৰা, মনত ৰাখিব, ঠিক আছে, 150 বছৰ যিহেতু কৈছে তোমালোকক, মানে কি কৰিছে, মানে 2000 চনলৈ কৈছে, ঠিক আছে, মানে 150 বছৰৰ পূৰ্বে আৰম্ভ হৈছিলে যিবোৰ ঔদ্যোগিক বিপ্লৱ, আৰু সেই ঔদ্যোগিক বিপ্লৱ মানে কল কাৰখানাৰ কথা কৈছে, এইবোৰে সেউজ গৃহ গেছৰ পৰিমাণ যথেষ্ট বৃদ্ধি কৰিছে। আৰু তোমালোকৰ মানে 1750 চনৰ পৰা 2000 চনৰ ভিতৰত কাৰ্বন ডাইঅক্সাইড, কাৰ্বন মন'অক্সাইড হওক, মিথেন হওক, নাইট্ৰাছ অক্সাইড হওক, বায়ুমণ্ডলীয় গাঢ়তা হওক, যথেষ্ট মানে যথাক্ৰমে মানে 3.1%, তাৰপিছত 171% আৰু 17% বৃদ্ধি পাইছে। 17.1% দে মনত ৰাখিবা, আৰু 17% বৃদ্ধি পাইছে। সেউজ গৃহ গেছসমূহে এখন আৱৰণীয় সৃষ্টি কৰিছে, এখন মানে আৱৰণীয় সৃষ্টি কৰিছে, আৰু আৱৰণী সৃষ্টি কৰি উষ্ণতা বৃদ্ধি কৰা এই পৰিঘটনাটোকে গোলকীয় মানে উষ্ণায়ন বা উষ্ণতা বৃদ্ধি বুলিও কোৱা হয়। মূলতঃ কল কাৰখানা আৰু মানে বিভিন্ন ধৰণৰ ঔদ্যোগিক বিপ্লৱৰ ফলস্বৰূপে এই মানে গোলকীয় উত্তাপ বৃদ্ধি হৈছে, মনত ৰাখিবা। এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্ন, যিটো তোমালোকে এইবাৰ পোৱাৰ সম্ভাৱনা বেছি আছে, অজন স্তৰৰ ক্ষয় কি, ইয়াৰ প্ৰভাৱ সম্পৰ্কে আলোচনা কৰা। চোৱা, অজন মই কৈ দিছোঁ ইতিমধ্যে, অক্সিজেনৰ ত্ৰিপাৰমাণৱিক অণু, আৰু অজন হৈছে এবিধ মানে শেতা নীলবৰণৰ গেছ, ইয়াৰ গোন্ধ কেঁচা মাছৰ নিচিনা, এইটো মনত ৰাখিবা। আৰু অজন স্তৰৰ ক্ষয়ৰ ফলত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে। সূৰ্যৰ অতিবেগুনীয়া ৰশ্মি কি কৰিছে, মানে অজন স্তৰে সূৰ্যৰ অতিবেগুনীয়া ৰশ্মি কি কৰিছিলে, বাধা দিছিলে। কিন্তু অজন স্তৰৰ ক্ষতিৰ ফলত সূৰ্যৰ যিটো মানে হানিকাৰক অতিবেগুনীয়া ৰশ্মি আল্ট্ৰাভায়লেট ৰে, সেইটো পৃথিৱীত মানে প্ৰৱেশ কৰিছে, যাৰ ফলস্বৰূপত মানুহৰ বিভিন্ন ধৰণৰ মানে ছালৰ ৰোগৰ সৃষ্টি হৈছে।
আৰু ইয়াৰ কি হৈছে, ইয়াৰ প্ৰভাৱ কি, ইয়াৰ প্ৰভাৱৰ ফলত মানে মানুহৰ বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে, আৰু মানে পৃথিৱীত গোলকীয় উষ্ণতা বৃদ্ধি হৈছে, আৰু মানে গোলকীয় উষ্ণতা বৃদ্ধি হোৱাৰ লগতে পৰিৱেশৰ ভাৰসাম্যতা বিনষ্ট হৈছে, জৈৱ বৈচিত্ৰতাৰ ওপৰত ভাবুকি সৃষ্টি হৈছে, আৰু সূৰ্যৰ অতি বেগুনীয়া ৰশ্মিয়ে মানে পৃথিৱীৰ জীৱমণ্ডল হওক, উদ্ভিদৰ ক্ষেত্ৰতে হওক, প্ৰাণীৰ ক্ষেত্ৰতে হওক, মানে বৰকৈ মানে সমস্যাৰ সৃষ্টি কৰিছে। গতিকে এইখিনি হৈছে তোমালোকৰ মানে প্ৰভাৱ। মই গোটেই কথাখিনি চমুকৈ আলোচনা কৰাই দিলোঁ। তোমালোকে অজন স্তৰৰ ক্ষতিৰ কাৰণটো চাবা, অতি দৰকাৰী প্ৰশ্ন, তোমালোকৰ পৰীক্ষাত অহাৰ সম্ভাৱনা অতি বেছি আছে এই প্ৰশ্নটো দেই। মূলতঃ অজন স্তৰৰ ক্ষতি আৰু ইয়াৰ প্ৰভাৱ, প্ৰভাৱটো বাৰে বাৰে কৈ দিছোঁ যে সূৰ্যৰ মানে প্ৰধানকৈ সূৰ্যৰ অতি বেগুনীয়া ৰশ্মি কি কৰিছিলে, অজন স্তৰৰ ক্ষতি হোৱাৰ ফলস্বৰূপে পৃথিৱীত প্ৰৱেশ কৰিছে। আগতে অজন স্তৰে কি কৰিছিলে, সূৰ্যৰ অতি বেগুনীয়া হানিকাৰক যি মানে ৰশ্মি আছিলে আল্ট্ৰাভায়লেট ৰে, তাক কি কৰিছিলে, পৃথিৱীত প্ৰৱেশ কৰাৰ কাৰণে বাধা দিছিলে অজন স্তৰে। কিন্তু অজন স্তৰৰ বৰ্তমান ক্ষতি হৈছে মানে বায়ুমণ্ডলত সৃষ্টি হোৱা প্ৰদূষণৰ ফলস্বৰূপে, আৰু বিভিন্ন ধৰণৰ ঔদ্যোগিক কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱা আদি কি কৰিছে, অজন স্তৰৰ মানে ক্ষতি সাধন কৰিছে। অজন স্তৰৰ ক্ষতি হোৱাৰ ফলত সেই ৰশ্মিসমূহ, সূৰ্যৰ অতি বেগুনীয়া আল্ট্ৰাভায়লেট ৰেসমূহ কি কৰিছে, মানে পৃথিৱীত প্ৰৱেশ কৰিছে। ঠিক আছে, অজন স্তৰৰ মানে ক্ষতি হোৱাৰ ফলস্বৰূপে সেইবোৰ পৃথিৱীত প্ৰৱেশ কৰিছে, আৰু মানে পৃথিৱীত মানে জৈৱ বৈচিত্ৰতা ধ্বংস কৰিছে, গোলকীয় মানে উষ্ণতা বৃদ্ধি কৰিছে, আৰু মানুহৰ যেতিয়া মানে ছালত সেই ৰশ্মিসমূহ পৰে তেতিয়া মানুহৰ ছালৰ বিভিন্ন ধৰণৰ ৰোগৰ সৃষ্টি হয়। গতিকে মূলতঃ ক'ব গ'লে পৃথিৱীৰ জীৱমণ্ডলৰ ক্ষেত্ৰতে হওক, মানে উদ্ভিদ আৰু প্ৰাণীৰ ক্ষেত্ৰতে হওক, আৰু পৰিস্থিতিতন্ত্ৰৰ ভাৰসাম্যতাৰ ক্ষেত্ৰতে হওক, জৈৱ বৈচিত্ৰৰ ক্ষেত্ৰতে হওক, মানে কি কৰিছে, অজন স্তৰৰ ক্ষতিয়ে মানে এক কুপ্ৰভাৱ পেলাইছে। গতিকে এইখিনি তোমালোকে ধুনীয়াকৈ আলোচনা কৰাই দিছোঁ। দুটা পেৰাগ্ৰাফত এনচাৰখিনি লিখিবা, মই মূল কথাখিনি কৰিছোঁ, তোমালোকে বনাই লিখিব পাৰিবা, কোনো চিন্তা নাই। গতিকে ভিডিঅ'টো আজি আমি এটা সামৰিম, পিছত লগ পাম পুনৰ এটা নতুন ভিডিঅ'ত। আমি সপ্তমটি অধ্যায় ইয়াৰ পিছত আলোচনা কৰিম। এইটো হৈছে সপ্তম অধ্যায়, মানৱ সম্প্ৰদায় আৰু পৰিৱেশ। ঠিক আছে, আমি এইটো আলোচনা কৰিম সপ্তম অধ্যায় ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত। গতিকে আজি এইখিনিলৈকে আলোচনা কৰাই দিলোঁ, তোমালোকে গোটেইখিনি চাবা ভালদৰে, আৰু তোমালোকে সকলোকে শ্বেয়াৰ কৰি দিবা। তোমালোকে কৰা কমেণ্ট অনুসৰি মই তোমালোকৰ কাৰণে ভিডিঅ'বোৰ লৈ থাকিম। গতিকে ভালদৰে পঢ়ি যোৱা, আৰু সকলোকে ধুনীয়াকৈ শ্বেয়াৰ কৰি দিবা। তোমালোকে ভালদৰে পঢ়ি যোৱা, পৰীক্ষা আহি পাইছে, গতিকে তোমালোকে মানে সময় নষ্ট নকৰিবা, সকলোৰে ভাল হ'ব, চিন্তা নকৰিবা, কেৱল পঢ়ি যোৱা। ঠিক আছে, গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ। তোমালোকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিবা। আমি পুনৰ লগ পাম এটা নতুন ভিডিঅ'ত। গতিকে আজি এটা সামৰিছোঁ।